Hello guys, welcome back to my YouTube channel. আজি unboxing কৰিম বট কোম্পানী Airdopes. ইয়াতে কিছুমান ক্লাসিফিকেশন দিয়া আছে যিখিনি মই আপোনাক জনাব ট্ৰাই কৰিম. ইনষ্টা ৱেক এণ্ড পেয়াৰমি টেকনলজি, ব্লুটুথ 5.0, টাইপ C চাৰ্জিং পইণ্ট, আৰু ইয়াতে লিখা আছে বেটাৰী আপোনাৰ 650 mAh বেটাৰী, ভইচ এছিষ্টেণ্ট, 13mm ড্ৰাইভাৰ. 13mm ড্ৰাইভাৰ যেটো হৈছে এটো মানে অডিও আপোনাৰ হাৰ্ডৱেৰ সিস্টেমটো টেকনলজি ভইচ টেকনলজিতে আপোনাৰ কনভাৰ্ট কৰা যেটো সিস্টেম হয় হেতু হয় যেটো আপোনালোকে গুগলত সাৰ্চ কৰি ল'ব, বিশেষ ডিটেইলছত আপোনালোকে গম পাব. এটো যিমানে ড্ৰাইভাৰ যিমানে বেছি থাকে সিমানে সাউন্ড কোৱালিটি বেছি ভাল আহে. ঠিক আছে, বক্সটো ওপেন কৰোঁ. বক্সটোৰ ভিতৰত কি আছে আমি চাওঁ. ওয়াও, নাইস. তিনটা ব্লিং আছে, বিলিং কৰিব ইন্ডিকেশন দিয়া আছে. তিনটা সেটৰ ফাৰ্স্ট সেটৰ মিনিং হৈছে আপোনাৰ ফুল 100% চাৰ্জ, মিডলৰ হৈছে 60 to 70%, আৰু ফাৰ্স্টৰ যেটো সেট আছে হেতু আপোনাৰ 30 to 40% চাৰ্জ থাকিব. বক্সটো আমি ইয়াৰে কেছটো আমি সাইডত ৰাখোঁ, চাৰ্জিং কেছটো. নেক্সট আহিল আপোনাৰ এটা সৰু বক্স যেটোৰ ভিতৰত আই থিংক ইয়াতে চাৰ্জাৰ কেবল ডাল আছে. এটো আমি সাইডত ৰাখোঁ আৰু বক্সৰ ভিতৰত কি আছে চাওঁ. এটো প্লাষ্টিকৰ ব্ৰেন্ডিং ইজাৰ মেনু গাইড, যেটো সাধাৰণতে মানুহ কোনো পঢ়ি নাচায়. চালে ভাল. ইয়াতে কেনেধৰণে ইউজ কৰিব লাগে গোটেই ডিটেইলছখিনি লিখা আছে, আপোনালোকে পঢ়ি চাব পাৰে. আদাৰৱাইজ নাচালে পাৰে, আজিকালি চবেই ইউজ কৰিব জানে. গতিকে এইখিনি মই ভবাত নপঢ়িলোঁ, কোনো কথা নাথাকে, কিন্তু পঢ়ি চালে ভাল. ওৱাও, ইয়াতে ব্ৰেণ্ডিঙত এবাৰ বৰ্ডৰ আপোনাৰ নেহাকাকৰো দেখা পোৱা গৈছে. আৰু যি হয় এইখিনি আমি ছাইডত ৰাখোঁ. মেইন প্ৰডাক্টত আমি লক্ষ্য কৰোঁ কি আছে মেইন প্ৰডাক্টত. এইটো হ'ল চাৰ্জিং কেছ. ইয়াৰ ভিতৰতে এয়াৰড্ৰপছটো আছে. আমি এয়াৰড্ৰপছ ওপেন কৰিম. ওপেন কৰাৰ লগে বিলিং কৰিব. আপোনাৰ চাৰ্জিং কিমান পাৰ্চেণ্ট শ্ব' কৰিব. ইয়াতে দুটা পইণ্টত বিলিং কৰিছে, হয়তো আপোনালোকে ধৰিব পৰা নাই ভালকৈ. এয়াৰড্ৰপছ ৰাইট ছাইডৰটো আৰু এইটো লেফ্ট ছাইডৰটো. ইয়াতে সৰুকৈ আপোনাৰ ছেট থাকিব. মই আপোনাৰ এটা কাম কৰোঁ, ভইচ কোৱালিটিটো আপোনালোকক চেক কৰি দেখাম. এতিয়া যেটো ভইচ আপোনালোকে শুনিবলৈ পাইছে, এইটো এয়াৰড্ৰপছৰ ভইচে আপোনালোকে শুনিব পাইছে. ইয়াৰ দ্বাৰাই ৰেকৰ্ডিং কৰা হৈছে. আপোনালোকে তেতিয়া অনুভৱ কৰিব পাৰিব ইয়াৰ ভইচ মানে ৰেকৰ্ডিং ভইচ কোৱালিটি কেনেকুৱা হয়, কথা পাতিলে কেনেকুৱা ধৰণে আহিব. গতিকে ইয়াৰ দ্বাৰাই মই গোটেই ভিডিঅ'টো ৰেকৰ্ডিং কৰিম. আপোনালোকে অনুভৱ কৰিব পাৰিব যে ইয়াৰ ভইচ কোৱালিটি কেনেকুৱা হয়. মই 2-3 দিনৰ আগতে প্ৰচেছ কৰিছোঁ ফ্লিপকাৰ্টৰ পৰা. এটা MRPটো অলৰেডি আপোনালোকক জনাইছে 2990 rupees আছে, কিন্তু ইমানখিনি নহয়. কিমানটো প্ৰাইজত মই পাৰচেজ কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো আগত মই আপোনালোকক জনাম. ছাইডত ৰাখিলে আপোনালোকক মই জনাই দিম. ইয়াতে এটা সৰু পইণ্ট আছে, সৰু পইণ্ট নহয় আচলতে, এইটো এটা সৰু ফুটা আছে যিটো আপোনালোকে কানেকশ্যন যেতিয়া কৰিব বা নকৰিব ইয়াতে আপোনাৰ ইণ্ডিকেশ্যন শ্ব' কৰিব. কানেকশ্যন হোৱাৰ পিছত আপোনাৰ যেটো এতিয়া দেখা পাইছে আপোনালোকে প্ৰায় 2-3 ছেকেণ্ডৰ মূৰে মূৰে বিলিং কৰি আছে, যেটো নহ'লেও কোনো অসুবিধা নহয়. নেক্সট আপোনাৰ এইটো আছে আপোনাৰ পজ এণ্ড প্লে বটন. এইটো আপুনি ক্লিক কৰিলে, যদি গান শুনি আছে আপুনি প্লে কৰিলে, আপুনি ক্লিক কৰি দিলে আপোনাৰ গানটো ষ্টপ হৈ যাব, আকৌ ক্লিক কৰিলে গান প্লে হৈ যাব. যদি আপুনি ফোন ৰিচিভ কৰিব ঠিক তেনেকুৱা একবাৰ আপুনি পজ কৰাৰ লগে লগে ক্লিক কৰাৰ লগে লগে আপোনাৰ ফোনটো ৰিচিভ হৈ যাব. যদি আপুনি ৰিচিভ কৰিব নিবিচাৰে তেতিয়া 2-3 ছেকেণ্ডৰ কাৰণে এইটো আপুনি ক্লিক কৰি পেলাই ৱেইট কৰিলে আপোনাৰ ফোনটো কাটা যাব. বিশেষ ইয়াতে ক্লাছিফিকেশ্যন ক'বলগীয়া বিশেষ নাই. এয়াৰড্ৰপছত কি থাকিব বছ এইখিনিয়ে. মই আপোনাৰ 2-3 দিন ধৰি ইউজ কৰিছোঁ. 2-3 দিন ধৰি ফুটা নাই মোক 2-3 দিন ধৰি ইউজ কৰিছোঁ. চাউণ্ড কোৱালিটি মোৰ হিচাপত এভাৰেজ. আপুনি যদি বহুত বেছি বেছ যদি শুনিব বিচাৰে আপোনাৰ কাৰণে এডাল হেডফোন নহয়, কিন্তু আপোনাৰ 80% বেছ আপুনি ইয়াতে উপভোগ কৰিব পাৰিব. গতিকে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল. অসমীয়াতে আনবক্সিং চেনেল আপোনালোকৰ খুব ইউটিউবত কমেই পাব. গতিকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে. যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব ইউটিউব চেনেলটো. ক'বলৈ পাহৰি গৈছোঁ, এইটো আপোনাৰ বক্সত চাৰ্জাৰ কেবলডাল আছে. চাৰ্জাৰ কেবলডাল দেখাই দিছোঁ মই আপোনালোকক. টাইপ C চাৰ্জাৰ কেবল 1 ফুটমান হ'ব, বিশেষ দীঘলকৈ নিদিয়ে. বছ আপোনাৰ এয়াৰডপছৰ বা ব্লুটুথ হেডফোনত এনে নহয় এনেকুৱাই দিয়ে, আপোনালোকে দেখা পাইছে অলৰেডি. বেলেগ ব্ৰেণ্ডক বা যিকোনো ব্ৰেণ্ডক দেখা পাইছে. আৰু এইটো মই পাৰচেছ কৰাৰ প্ৰাইচটো কৈ দিছোঁ. এইটো পাৰচেছ কৰিছোঁ মই ফ্লিপকাৰ্টৰ পৰা 1300ত, 1299 rupeesত, 1 টকা কম. আৰু
অলৰেডি আপোনালোকে ভিডিঅ'টো দেখা পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি কিবা আপোনালোকৰ আনবক্সিং চাব বিচাৰে মোবাইল ভিডিঅ' যিকোনো আনবক্সিং যদি চাব খোজে কমেণ্ট কৰি পেলাই জনাব আৰু এইটো মই গিভআৱে ৰাখিছোঁ আপোনালোকে কমেণ্ট কৰিব যাৰ কমেণ্ট বেছি ভাল হয় তাকে মই আপোনালোকক এইটো গিফ্ট কৰিম গতিকে আশা কৰোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব